মায়ে গম পায়, নিশ্চয় গম পায় যায় অভিজ্ঞতা। সকলকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আগৰ কেইটা ভিডিঅ'ৰ দৰে মোৰ এইটো ভিডিঅ' আপোনালোকে আকলি ল'ব। আজি নতুন মোবাইলৰ পৰা প্ৰথম ব্লগটো আৰম্ভ কৰিছোঁ। জনাব ভিডিঅ'টোৰ কোৱালিটি কেনেকুৱা হয়। আৰু মই আজি মাইকো লোৱা নাই আৰু ষ্টেণ্ডো লোৱা নাই, এনেকৈ ভিডিঅ'টো শ্বুট কৰিছোঁ। যদি ভাল পাই লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তেতিয়াহ'লে আহক যাওঁ মোৰ ভিডিঅ'টো। আৰু এতিয়া মই যাবলৈ লৈছোঁ দোকানলৈ, যিহেতু কেইটামান বস্তু ল'ব লগা আছে, ক'ব পাহৰিলোঁ, সেইবাবে মই যাব লগা হ'ল। লৰালৰিকৈ কাম বন কৰি মেলি যাই লওঁ, নিজৰ পইচা খৰচ কৰি পেলাই বজাৰকেইটা কৰিব লগা হৈছে, উপায় নাই। যিহেতু মই তেওঁক আনিবলৈ নগ'লোঁ, সেইবাবে এতিয়া মই নিজেই আনিব লগা হ'ল। আজি নিজৰ গাঁঠিৰ পইচা খৰচ কৰি দুটামান বস্তু আনিব লগা হ'ল, যিহেতু বজাৰ যোৱাৰ সময়ত ক'বলৈ পাহৰিলোঁ। সেইবাবে ৰ'দ দিছে, যিহেতু এইকেইদিন বহুত বেছি বৰষুণ পৰি আছিলে, ওলাই যাব পৰা নাছিলোঁ ক'তো। ৰ'দ দিয়া বতৰটো বহুত ভাল লাগিছে, হ'ব চাওক। ৰ'দ দিছে আৰু এইফালে কাপোৰ মেলি থোৱা আছে বহুতো। দোকানখন ওচৰতে হয়, বৰ বেছি দূৰত নহয় বাৰু, কিন্তু খোলাহে আছিলে নাই তাকে চাবলৈ লওঁ। আজি প্ৰথম এনেকৈ অকলে অকলে আহিব লগা হৈছে বজাৰ কৰিবলৈ, প্ৰথম অভিজ্ঞতা। আহি পালোহি আৰু বজাৰ দেখাই আছোঁ। আনিব গৈছিলোঁ নিমখ, বহুত বেছি প্ৰয়োজনীয় বস্তু, কিন্তু কেতিয়াবা বহুত বেছি প্ৰয়োজনীয় বস্তুবোৰ ল'বৰ কাৰণে থাকি যায় আৰু সময়তহে মনত পৰে। আৰু লৰালৰিকৈ সেইটো আনিবলৈ গ'লোঁ, এতিয়া পালোহি, লগ কৰা নাই, সেনেকৈ গুচি গৈছে। একেবাৰে প্ৰয়োজনীয় কাম হয় এইটো। আৰু লগতে আনিছোঁ চকলেট, টেঙা চকলেট খাই বহুত বেছি ভাল পাওঁ মই, সেইবাবে পানী খুৱাই দিলে অকণমান যাওঁতে। আৰু এতিয়া লগতে খাই লওঁ চকলেট, অকণমান ৰেষ্ট লৈ লওঁ ভাবিছোঁ। তাৰপিছত আকৌ কামবোৰ কৰিবলৈ আছে। এঘাৰটা বাজিবলৈ হ'ল, যিহেতু ভাত বনাব লাগিবই, যিটো দৈনন্দিন কাম কৰিব লাগিবই, তেতিয়াহ'লে অকণমান ৰেষ্ট লৈ ল'ম, তাৰপিছত আপোনালোকক হাই এভৰিৱান। মই এতিয়া অকণমান ৰেষ্ট কৰি পেলাই চুলিখিনি শ্বেম্পু কৰি আহিলোঁ, যিহেতু শ্বেম্পু কৰিব লগা আছিলে আৰু পুৱাৰ ভাগত মই একেবাৰে সময় নাপালোঁ। লৰালৰিকৈ এখেতক ভাত পানী খুৱাই কৰি পঠাব লগা হ'ল, সেইবাবে সুবিধা বুজি মই এতিয়া শ্বেম্পু কৰি লৈছোঁ। আৰু এতিয়া যিহেতু 12টা বাজিবলৈ হ'ল, যিহেতু মোৰ বনাব লগা আছে আৰু আজি আপোনালোকক দেখাম সুন্দৰ এটা চৰাইবিনৰ কাৰী। তাৰ আগতে কাৰী নবনাওঁ আচলতে, মই অলপ ড্ৰাই ফ্ৰাই কৰিম, চাই ল'ব ভিডিঅ'টো। আপোনালোকেও যদি তেনেকৈ বনাই খাই পোৱা নাই বনাই খাব পাৰিব। তাৰ আগতে মই আপোনালোকক এটা চেনেলৰ কথা কওঁ, সেই চেনেলটো হৈছে অসমীয়া ছোৱালী। মই লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম। তেখেতে বহুত ধুনীয়া ধুনীয়া ৰেচিপি ভিডিঅ' বনায় আৰু DIY কৰি দেখায়। তেখেতৰ চেনেলত যদি গৈ পেলাই চাই, তেতিয়াহ'লে কভাৰ চং কেইটামান পাব, বহুত ধুনীয়া ধুনীয়াকৈ নাচিছে আৰু আপোনালোকে সেই অনুসৰি তেখেতৰ পৰা বহুত কিবাকিবি শিকিব পাৰিব। মই মোৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে ইচ্ছা কৰিলে তেখেতৰ ভিডিঅ'বোৰ চাব পাৰিব আৰু বহুত কিবাকিবি শিকিব পাৰিব। তেতিয়াহ'লে ব'লক অলপো দেৰি নকৰি পেলাই মোৰ ৰেচিপিটো আজি যোগাৰ কৰোঁ। চয়াবিনখিনি মই এইদৰে লৈ লৈছোঁ আৰু এয়া হৈছে বইল কৰি থোৱা আলু কেইটুকুৰ, এইদৰে টুকুৰা টুকুৰ কৰি লৈছোঁ। বইল কৰি পেলাই এইদৰে চাইজ অনুসৰি টুকুৰা টুকুৰ কৰি ল'ব। আৰু তাৰ লগতে লৈছোঁ এয়া পিঁয়াজ, এয়া লং, ইলাচি আৰু ডালচেনি, এইটো হৈছে আদা নহৰু পেষ্ট, শুকান জলকীয়া দুটা, তাৰপিছত এয়া হালধি পাউডাৰ, ধনিয়া পাউডাৰ, জিৰা গুড়ি আৰু ৰেড চিলি পাউডাৰ, এইখিনিয়ে লাগিব। তেলখিনি ভালকৈ গৰম হোৱাত ইয়াতে মই আলু কেইটুকুৰ দি দিম, এইটুকুৰ ভালদৰে ৰঙা হোৱাকৈ ভাজি ল'ব। আলু কেইটুকুৰ ভালকৈ ৰঙা হোৱাকৈ এইদৰে ভাজি ল'ব। এয়া আলু কেইটুকুৰ ৰঙা হৈ গৈছে মোৰ,
प्रथम दु शुकान जलकिया तो दालचेनी लंग इलाची एक दूसरे दूँ पिंज पिंजी रंगसुआ होते मैं इतना आदा नहर पेस्ट तो दीसूँ यहीदरे आदा नहर और मसलाख भलको रंगा हाले अपनी अक रखी दी तार पाते सयाबीन खि दी दी मोर पिंज रंगा हो उठि और मसलाख भल्क भजा हो गए और इतना मैं इते दीम सयाबीन खि सयाबीन खि भल्क भाजी ला गए और यह अक सयाबीन खि भाजी लब इतना मैं इते दीम आलू खि आलू कईटकर दिया गए रंग तो कैसे जानवासन मोर कि बहुत भल लगे और यार मांगर स्मेल आईबा बहुत बेस भल लगे और इते मैं अक गरम पानी दी दी और पानीखिनि एड कर पाशत यहदरे अक उतल दी पानीखिनि अक शुकुआ जन पाए तीन गम पाजे आपनर आज सयाबीन कारी रेडी हो गए एया मोर सयाबीन कारी रेडी हो गए आपुनी जदि इच्छा करे अलग जोल टाइप करिबो पारे जदि इच्छा नकरे एदरे फ्राइड करियो खाबो पारे तेने कोई मांस खाओ आमी तेने कोई चुलीखिनि शुकाले और आज मोर सयाबीन रेसिपी तो खाई के पाले जानाबो और आपनालोके जदि आजिलैके बनवा नाय तेतिया होले बनाय खाइ सबो बिरति धुनिया होय रेसिपी तो और एनेक धरणर जदि रेसिपी आपनार हस्बेंडक बा आपनार प्रियजनक बनाय खुवाय मय कथा दिसु आपनालोक किबा नहय किबाटा गिफ्ट करिबय धेमाली करिसु दे ए आज आलोही घर आहिसिलु खाबर हल पिछे देखा बोले हे ना होले और इतने कणमानी जर्णिर अक भिडिओ कर सबे देखिए आक तुम कह दी पास कब ए छीजी एने के तुम गान गा पाने ना ओ सकुए शुनिले मैं तुम कान बेह हम ना बेलेग बेह हम बेलेग स्कूल मिसे पीते ने रिपीटे है निकी पाँच क्या कह दिया
ইয়ার আগৰ ভিডিওটো কিয় লাষ্ট কৰি আছিলা আজি সম্পূৰ্ণ ভিডিওটো চাই পেলাই আপোনালোকৰ কেনেকুৱা লাগিলে আপোনালোকৰ মতামতৰ কাৰণে মই অপেক্ষা কৰি আছোঁ যদি ভাল লাগিলে আজি মোৰ ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈ আহিছোঁ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে মই নিৰ্মালী দেৱী পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ ধন্যবাদ।